আপোনালোক সকলোকে পুনৰবাৰ আপোন নিউজৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আপোনালোকে হয়তো জানে যে আমাৰ অসমত বানপানীও চাগে ইমান সোনকালে বৃদ্ধি নাপায় যিমান ভুৱা প্ৰচাৰ বৃদ্ধি পায়। আপোনালোকে হয়তো আজিৰ পৰা কেইবছৰমান আগত এটা ডাঙৰ ঘটনা শুনিছিলে সোপাধৰা নামেৰে, আৰু সেই সোপাধৰা নামৰ ঘটনাটোৰ ফলতেই দুজন যুৱকৰ মৃত্যু হৈছিলে। হয়তো আপোনালোকে সেই খবৰটোৰ বিষয়ে শুনিছিলে। দুজনৰ নাম আছিলে নীল আৰু অভি। কিন্তু মই আজি আপোনালোকক নীল আৰু অভিৰ বিষয়ে ক'বলৈ যোৱা নাই, অন্য এটা অপপ্ৰচাৰৰ বিষয়ে ক'বলৈ গৈছোঁ, যিটো অপপ্ৰচাৰৰ শিকাৰ হয়তো আপুনিও হৈছে। অসমৰ লোৱাৰ আসামৰ ফালে এই অপপ্ৰচাৰটো বৰ এটা বেছি নাই, কিন্তু আমাৰ আপাৰ আসামৰ ফালে সাংঘাতিক ৰকমৰ আছে। আৰু আমাৰ লখিমপুৰ জিলাতো ক'বই নালাগে, পুৰা 110% এই ভুৱা প্ৰচাৰটো আছে। ভুৱা প্ৰচাৰটো কি, হয়তো আপোনালোকে নিশ্চয় বুজিব পাৰিছে, ভুৱা প্ৰচাৰটো হৈছে দহটকীয়া কইনছক লৈ। দহটকীয়া কইনছটো আপোনালোকেতো চাগে নিশ্চয় দেখিছিলে এদিন নহয় এদিন। আৰু লখিমপুৰত যদি আপুনি থাকে তেনেহ'লে চাগে আপুনি নেদেখা বহুদিনেই হৈ গ'ল, কিয়নো আমাৰ লখিমপুৰত সেই দহটকীয়া কইনছটো নচলেই, কোনোৱে ল'বলৈ মান্তিয়েই নহয়, কোনোৱে নলয়, চবেই কয় এইটো নচলে, কাৰোবাৰ দোকান এখনত দিবলৈ যাব এইটো নচলে, এইটো চৰকাৰে বন্ধ কৰি দিলে। মুঠতে নিজৰ মনৰ পৰা যি মন যায় তাকেই আৰু একদম নিয়ম বান্ধি লয়। কাৰোবাৰ দোকানীক যদি গৈ কয়গৈ যে 10 টকাৰ পইচাটো আপুনি কিয় নলয়, এইটোতো ভাৰতীয় মুদ্ৰা, তেতিয়া ক'ব যে এই পইচাটো থবৰ কাৰণে অসুবিধা, মানুহে নলয়, বেংকত নলয়, ঢেৰ মানে আং বাং ঢেৰ একদম প্ৰচাৰ চলায়। কিন্তু আপোনালোকে বাৰু জানেনে, আপুনি যদি 10 টকীয়া নালাগে 1 টকীয়া কইনছ এটা দিওঁ যদি বেংকত জমা কৰিবলৈ যায়, বেংক কৰ্তৃপক্ষই পইচাটো ল'বই ল'ব। কেইদিনমান আগত আপোনালোকে হয়তো শুনিছিলে যে এজন যুৱকে 1 টকীয়া 2 টকীয়া পইচা দি বাইক ক্ৰয় কৰিছে। গতিকে ইণ্ডিয়ান কাৰেঞ্চি কোনো নলওঁ বুলি অস্বীকাৰ কৰিব নোৱাৰে, চবেই ল'বই লাগিব, সেইটোতো আইনগতভাৱে দণ্ডনীয়। কিন্তু আমাৰ আপাৰ আসাম ছাইডে এটা প্ৰচাৰ আছে যে 10 টকীয়া কইনছটো নচলে, কোনো 10 টকীয়া কইনছটো ল'ব নিবিচাৰে। তো আপোনালোকৰ হাতত যদি সেই 10 টকীয়া কইনছটো আছে, কেনেবাকৈ কিবা কাৰণত যদি আপুনি পকেটত ভৰাই থলে, তেনেহ'লে আপোনালোকৰ বাবে আছে এটা যি ভাল খবৰ। সেই ভাল খবৰটোনো কি, মই আজি ইয়াৰ বিষয়তে ক'ম। গতিকে মই শ্ৰী প্ৰাণজিত গগৈ, আপোনালোকে চাই আছে আপোন নিউজ। আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে লাইক এটা কৰিবলৈ নাপাহৰিব, লগতে চেনেলটো যদি ছাবস্ক্রাইব কৰা নাই ছাবস্ক্রাইব কৰি ল'ব। আজি খুব এটা ভাল খবৰ জনাম আপোনালোকক। যেতিয়া নেকি কোনো এটা ভাৰতীয় পইচা নিৰ্মাণ কৰা হয়, সেই পইচাটো তেতিয়ালৈকে চলে যেতিয়ালৈকে নেকি ভাৰতৰ ৰিজাৰ্ভ বেংকৰ তৰফৰ পৰা সিদ্ধান্ত লৈ সেই পইচাটো বন্ধ কৰি নিদিয়ে। আৰু যদি কিবা কাৰণত বন্ধ কৰি দিব লগাও হয় কোনোবা এটা পইচা, তেনেহ'লে ৰিজাৰ্ভ বেংকৰ তৰফৰ পৰা আগতীয়াকৈ জাননী দিব যে আমি এই পইচাটো আমুক তাৰিখৰ পৰা বন্ধ কৰিম, গতিকে আপোনালোকৰ হাতত যদি আছে অতি শীঘ্ৰেই আপোনালোকে সেই পইচাসমূহ বেংকত জমা কৰক। আৰু বেংকসমূহে সেই পইচাবিলাক কি কৰিব, ৰিজাৰ্ভ বেংকলৈ পঠাই দিব, যিমানবিলাক পুৰণা পইচা কালেক্ট হ'ব। হয়তো আপোনালোকে যেতিয়া নেকি 1000 টকীয়া আৰু 500 টকীয়া বেণ্ড হৈছিলে, তেতিয়া হয়তো আপোনালোকে দেখিছিলে, আগতীয়াকৈ জনাই দিছিলে যে এই পইচাটো আমুক তাৰিখৰ পৰা নচলিব, গতিকে আপোনালোকৰ হাতত যদি পইচাবিলাক আছে আপোনালোকে শীঘ্ৰেই বেংকত জমা কৰক। আৰু যাৰ হাতত পইচা আছিলে সি গৈ বেংকত জমা কৰি দিছিলে পুৰণা পইচাবিলাক, আৰু তেওঁলোকৰ একাউণ্টত পইচা সোমাই গুচি গৈছিলে। তো সেইটোৱে হৈছে মেইন কথা, ভাৰতীয় কিবা এটা পইচা যেতিয়া বনাব, সেই পইচাটো তেতিয়ালৈকে চলি থাকিব যেতিয়ালৈকে ৰিজাৰ্ভ বেংকে সেই পইচাটোৰ ওপৰত কিবা আৰোপ নলগায় বা বেন নকৰে। কিন্তু 10 টকীয়া কইনছটোৰ ওপৰত বৰ্তমান এনেকুৱা এটা অপপ্ৰচাৰ চলি আছে যে সেই 10 টকীয়া কইনছটো অকল আমাৰ অসমতেই যে ল'ব নিবিচাৰে সেইটো নহয়, আমাৰ ভাৰতৰ বিভিন্ন জেগাত, সেই 10 টকীয়া কইনছটো ল'ব নিবিচাৰে। বহুলোকে কি কয়, সেই পইচাটো বোলে বন্ধ হৈ গ'ল, কিছুমানে অজুহাত দেখায় যে সেই পইচাটো মোৰ পৰা কোনো গ্ৰাহকে নলয়, কোনোবাই অজুহাত দেখায় যে এই পইচাটো মই বেংকত জমা কৰিবলৈ গ'লে বেংকত নলয়, কোনোবাই অজুহাত দেখায় যে সেই 10 টকীয়া কইনছটো মোৰ পকেটত ভৰাই থ'বলৈ অসুবিধা হয়। আৰু এই 10 টকীয়া কইনছটো নচলাৰ আঁৰত চবৰে একো একোটা হাত আছে, মোৰো হাত আছে, আপোনাৰো হাত আছে। কিয় হাত আছে কৈছোঁ চাওক, যেতিয়া নেকি এই দোকানী এজনে সেই 10 টকীয়া কইনছটো আমাক দিবলৈ ল'ব, তেতিয়া ক'ম যে এই দাদা এইটো বৰ লৰি মেলি থাকিব পকেটত, কাগজৰ পইচা আছে যদি দিয়কচোন, মই লৈ ল'লোঁ। তো সেই দোকানীজনে পইচা বেলেগৰ পৰা তেতিয়া কিয় ল'ব, কাৰণ সি যদি বেলেগক চলাব নোৱাৰে সেই পইচাটো, তেনেহ'লে দোকানীজনৰ লৈ কি লাভ হ'ব? বা সেই দোকানীজনীজনে যেতিয়া এজন হোলচেলাৰক দিবলৈ যাব, হোলচেলাৰজনে ক'ব এই বেংকত ল'বলৈ অসুবিধা পায়, গতিকে এই পইচাটো নলওঁ, তই কাগজৰ পইচা আছে যদি দে। তো তেওঁলোকৰ আল্টিমেটলি লোকচান হয়, এটা 10 টকা ফচি যোৱা মানে এখন দোকানত কিমান লোকচান। তো সেইকাৰণে আজিকালি পইচাটো মানে কোনোৱেই ল'ব নিবিচাৰে। এক প্ৰকাৰে ক'বলৈ গ'লে আমাৰ অসমত পইচাটো বেন হোৱাৰ নিচিনাই হৈ গ'ল, আমাৰ অসমতেই নহয় আমাৰ ভাৰতৰ বিভিন্ন জেগাত বেন হোৱাৰ নিচিনা। এতিয়া সেইকাৰণে উচ্চতম ন্যায়ালয়ে এটা সিদ্ধান্ত লৈছে আপোনালোকৰ কাৰণে, যদি কোনো লোকে
সেই দহটকীয়া পইচাটো নলওঁ বুলি অমান্তি কৰে বা সেই দহটকীয়া কইনছটো যদি নচলে বা কিবা ভুৱা প্ৰচাৰ চলায় সেই দহটকীয়া কইনছটোৰ ওপৰত, তেনেহ'লে বোলে উচ্চতম ন্যায়ালয়ে জাননী জাৰি কৰিছে যে সেই ব্যক্তিজনৰ ওপৰত 7 বছৰ পৰ্যন্ত কাৰাদণ্ড লগাব পাৰে। ফাইন ভৰাৰ কথা নহয়, কিন্তু 7 বছৰ পৰ্যন্ত কাৰাদণ্ড লগাব সেই পইচাটো ল'বৰ বাবে, অমান্তি হোৱাৰ বাবে বা সেই পইচাটো নচলে বুলি ভুৱা প্ৰচাৰ চলোৱাৰ বাবে। গতিকে আপোনালোকৰ হাততো 10 টকীয়া কইনছ আছে নেকি মোক কমেণ্ট কৰি জনাব। যদি আছে ভাই, এতিয়াই যাব দোকানত, লগলগ গৈ পইচাটো দিব আৰু কিবা এটা কিনিবলৈ ল'ব। যদি তেওঁলোকে নলওঁ বুলি কয়, এই ভিডিঅ'টো দেখাব, চিধা এই ভিডিঅ'টো দেখাব। আৰু যদি তেওঁলোকে তাৰ পাছতো ল'বলৈ অমান্তি কৰে, তেনেহ'লে চিধা যাব আপোনালোকে পুলিচ ষ্টেচনত, গৈ তাত কমপ্লেইন কৰিব যে সেই ব্যক্তিজনে পইচাটো নলওঁ বুলি কৈছে, বা আপুনি এখন উকা কাগজ দিব, তাক ক'ব যে তই ইয়াত চহী কৰি দে মোক এই পইচাটো তই নলওঁ বুলি। তো তেখেতে যদি চহীটো ইনেও কৰিব নোৱাৰে, কাৰণ ভাৰতীয় এটা পইচা নলওঁ বুলি তেওঁ কোৱাৰতো কোনো অধিকাৰ নাই, ল'বতো লাগিবই, যদি ফটা চিঙা হয় সেইটো বেলেগ কথা, কিন্তু ভাল পইচা নলওঁ বুলি কোনো অস্বীকাৰ কৰিব নোৱাৰে। বা বেংকতো যদি আপোনালোকে জমা দিবলৈ যাওঁতে বেংক কৰ্তৃপক্ষয়ো যদি কয় নলওঁ বুলি পইচাটো, তেতিয়াও আপোনালোকে কমপ্লেইন কৰিব পাৰিব আৰু তেওঁলোকৰ ওপৰতো 7 বছৰ পৰ্যন্ত, আনকি লাইচেঞ্চৰ ওপৰতো তেওঁলোকৰ প্ৰভাৱ পৰিব। তো বন্ধু বান্ধৱীসকল, নতুনকৈ ঘোষণা কৰা 10 টকীয়া কইনছৰ ওপৰত এই নতুন নিয়মটোৰ বিষয়ে জানি কেনেকুৱা লাগিলে কমেণ্ট এটা কৰি জনাব। যদি ভাল লাগিলে লাইক এটা কৰিব, চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব। পুনৰ এটা ভিডিঅ' লগ পোৱাৰ আশাৰে আজিলৈ বিদায় মাগিছোঁ। ধন্যবাদ। জয় অসম।